খানাপাৰাত চুটিয়া সংসদীয় কমিটিৰ শুনানি। জাতিৰ স্বাৰ্থত একগোট হৈ ওলাই আহিল দল সংগঠন বুদ্ধিজীৱী। কোনো কাৰণত হিন্দু বাংলাদেশীৰ বুজা মানি ল'ব নোৱাৰি। নাগৰিকত্ব বিধেয়কৰ সংশোধনৰ বিৰোধিতাৰে ইখনৰ পিছত সিখন স্মাৰক পত্ৰ। অসম গণ পৰিষদৰ এইসকল নেতাই স্বাক্ষৰ কৰিছিল অসম চুক্তিত, কিন্তু অসম চুক্তিৰ চৰ্ত নচ্ছাত হোৱাৰ আশংকাত যুটীয়া সংসদীয় কমিটিক সাক্ষাৎ কৰিবলৈ সোমবাৰে খানাপাৰা ষ্টাফ কলেজত উপস্থিত হ'ল অসম চুক্তি স্বাক্ষৰকাৰী এইসকল নেতা। এই বিলখন কেনেবাকৈ পাছ হয় তেতিয়াহ'লে অসম চুক্তিৰ যিটো স্পিৰিট সেইটো ডাইলুট হ'ব বা সেইটো কোমল হৈ যাব, আৰু তাৰ লগতে অসমখন খিলঞ্জীয়া জনসাধাৰণ সংখ্যালঘুত পৰিণত হ'ব, আৰু সেই ব্যৱস্থা আমি সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ। আৰু এই বিৰোধিতা কৰিয়েই আমি অসম চুক্তি স্বাক্ষৰকাৰীসকলৰ তৰফৰ পৰা মেমৰণ্ডাম দিয়া হৈছে আৰু আমাৰ ভিউখিনি ছাবমিট কৰা হৈছে। এইখন এখন অসংবিধানিক বিল আৰু এই অসমৰ স্বাৰ্থ, অসমৰ সাহিত্য সংস্কৃতিৰ প্ৰতি এক ভাবুকিৰ সৃষ্টি কৰিছে। গতিকে এই বিল আমাৰ কাৰণে প্ৰত্যাহ্বানমূলক আৰু এই বিল কোনো পধ্যেই পাছ কৰিব নালাগে। অসমত হিন্দু বাংলাদেশীৰ বোজা জাপি দিলে জাতীয় অস্তিত্বলৈ বৃহৎ ভাবুকি নামিব বুলি ব্যক্ত কৰিলে অগপ সভাপতি তথা মন্ত্ৰী অতুল বৰাই। মূল কথা হ'ল যে ভাৰতবৰ্ষখন এখন ছেকুলাৰ কান্ট্ৰি, সংবিধানৰ প্ৰিয়ম্বলত এই কথাটো উল্লেখ আছে। আমি স্পষ্ট ভাষাত কৈছোঁ যে সংবিধান সংশোধন কৰিব পাৰি কিন্তু প্ৰিয়েম্বুল সংশোধন কৰিব নোৱাৰি। এই বিল যদি পাছ হয় নিশ্চিতভাৱে অসমৰ সমাজ জীৱনত, অসমৰ বিভিন্ন ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ মাজত এটা সাংঘাতিক ধৰণেৰে সংহতি বিনষ্ট কৰিব, অসমীয়াৰ পৰিচয়ৰ কাৰণে এটা প্ৰচণ্ড ভাবুকি হ'ব। আমি কোনো কাৰণতে এই সিদ্ধান্ত আমি মানি নলওঁ, এই কথাখিনি আমি স্পষ্ট কৰিছোঁ। একেই হুংকাৰ বুদ্ধিজীৱীসকলৰো। প্ৰায় 42 মিনিট ধৰি সাক্ষাৎ কৰি হীৰেণ গোহাঁই প্ৰমুখ্যে বুদ্ধিজীৱীসকলে যুটীয়া সংসদীয় কমিটিৰ হাতত তুলি দিলে 110 পৃষ্ঠাৰ স্মাৰক পত্ৰ। আমাৰ ধাৰণা, আমি সন্তোষজনকভাৱে তেওঁলোকৰ প্ৰশ্নবিলাকৰ উত্তৰ দিব পাৰিছোঁ। ইতিবাচকভাৱেই আমি আমাৰ সাক্ষাৎটো শেষ কৰিছোঁ। পিছত দেখা যায় কি হ'ব, অসমৰ মানুহ সজাগ হৈ থাকিব লাগিব। আনহাতে নাগৰিকত্ব বিধেয়ক সংশোধনীৰ জৰিয়তে বিজেপি চৰকাৰে ৰাজ্যবাসীৰ বিৰুদ্ধে বৃহৎ অভিসন্ধি ৰচাৰ অভিযোগ তুলি সোমবাৰে যুটীয়া সংসদীয় কমিটিক সাক্ষাৎ কৰিলে ৰাজ্যৰ প্ৰায়বোৰ জাতীয় দল সংগঠনে। সকলোৱে দাবী তুলিলে কোনো কাৰণতে বিধেয়কৰ সংশোধনী মানি লোৱা নহ'ব। নাগৰিকত্ব আইন সংশোধন কৰি হিন্দু বাংলাদেশীসকলক সংস্থাপনৰ কাৰণে যি ব্যৱস্থা কৰা হৈছে, এই গোটেই ব্যৱস্থাটোৱে অসমত এটা সংকট সৃষ্টি কৰিব। কেন্দ্ৰ আৰু ৰাজ্যত অধিষ্ঠিত হৈ থকা বিজেপি চৰকাৰে, RSS দলে অসমীয়া জাতিসংঘী যিটো প্ৰচেষ্টা গ্ৰহণ কৰিছে, কোনোবা বাংলাদেশী বোজা অসমত দিব বিচাৰে, তেতিয়াহ'লে আমি জংগী কাৰ্যসূচী গ্ৰহণ কৰিম। যে অসমত কোনো কাৰণতে আমি অবৈধ বিদেশী আমি বোজা আৰু ল'ব নোৱাৰোঁ। কোনো কাৰণতেই অসমীয়া ৰাইজৰ যি ঐক্যমত আমি সিদ্ধান্তত উপনীত হৈ আছোঁ যে 1971 চনৰ 25 মাৰ্চ অসমৰ ক্ষেত্ৰত নাগৰিকত্বৰ চূড়ান্ত কাট অফ ডেট এইটো যাতে কোনো কাৰণতে হেম্পাৰ কৰি নকৰে, তাৰ কাৰণে আমি JPCৰ সন্মুখত আমি দাবীখিনি উত্থাপিত কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।